Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi, gone bauli. Pujar haze khazi uthak mon hokolure. Proti uthabote Big Bazaar. Aru Junior Horlicks. Pride East Entertainment's presence. নাইতা চলির মুখ দেখলা ভগবানের নাম ল সময় ইটা একলা কাণ্ড বুয়া হব হে মাস্টর দোস্তি মার মিঠুন মার লাস সাজ মাকনক পুতরে বিয়া করবা অলত ধরি ও সেইটোই মনত পড়িছে সেইটোই কাম এই মনত পড়া কথা তুই পুতে কক কব বাতত লাগাল পাই মুখ জাতা কথা কইছি ও বেশি বাক মানুয়ে কলে চশমা পিন্ধে গাঁৱত দেখিন বগা চশমা টাউনত দেখিন কলে চশমা আৰু চশমা গেলা চকুত দেখিন নিপিন্ধে জানো না কি চশমা চকুত নিপিন্ধে আ অ অ মূৰত পিন্ধে অ আইডি পিন্ধে আ এই ৰীতাহঁতৰ ওচৰে পাজৰে ভাড়া ঘৰ এটা পাম নে কিবা বেলেগত হলি নহয় আগতে ভাল ঘৰ আহিছিল বেলেগত নালাগে এই ৰীতাহঁতৰ আশে পাশেহে লাগে অকলে আৰু কিমান দিন থাকিব ছাৰ মানে আমি ভাবিছিলোঁ ছাৰ ৰবাহি বেৰৰো কাণ থাকে বুজিছা কাইলৈ দেখিবা গোটেই ঘৰ ৰজন জনাই গৈছে সেই নহয় এই ঘৰ ক'ত তুমি সেনকে খং কৰিলে নহব কাকা গাঁৱৰে সামাজিক কাম গেলাত এই ৰীতা ৰাজবংশে মাত মাত পাই লাগিব মোৰ তিৰি মাইহেক ঠেক গেল এটা কি সামাজিক কামত অসুবিধা হ'ল এনাই নহয় কিন্তু যি কাইজা কৰি গেল ঘূৰি নাহিল বা নাহে সেইটো এটা সামাজিক সমস্যা ঐ বেছি সামাজিক সমস্যাৰ কথা নকপিয়ে বহুতো কিবা এনেই নাই একে থাকা নাই ঘূৰি আহিলে আভি যে ঠেং দুখন কাটি পেলাম বুলি কোৱাৰ কাৰণেহে ঘূৰি অহা নাই তাতে আৰু কি সামাজিক সমস্যা হৈ কথাৰ গুৰ কবা এইটোতো আৰু মাৰভালা সামাজিক সমস্যা তিনিদিনৰ ভিতৰত যদি খেলিবও নাহে আমি আয়োগে কিন্তু থানাত যাই কেছ দিয়াটো ফাইনেল এ যি কৰা কৰবা যাৱা এই আভি যে খাতিন নকৰে ঐ কাকা এনেকে ৰখি থকাৰ কথা নহয় তুমি মোৰ মূৰটো গৰম নকৰিবাহে গোটে সকলে কথাটো আলোচনা কৰাৰ কাৰণেহে মই কৈছো প্ৰেমলতা ঘূৰি আহিব তো আহক তাই গাঁওখনলৈ ঘূৰি আহে আহক কিন্তু মোৰ জীৱনলৈ পুনৰ আৰু ঘূৰি আহিব নোৱাৰিব তাইক তাৰমানে আৰু আশ্ৰয় নিদ কোনো কাৰণত নিদো অ তাৰমানে কথাটো সঁচা তুমি আৰু বিয়া কৰবা তোমাক মই এশবাৰ কৈছো যে তুমি মোৰ মূৰটো গৰম নকৰিবা তুমি এতিয়া যোৱা উইলে দিলা যাওঁ দে তোমাক ভাইৰ দৰে ভাবো কোনোবাই বদনাম কৰিলে মনটো কেন বা লাগে কলোহে দৰি হ'ব মই ভাল আৰু বেয়া বিবেচনা কৰিম নহয় তুমি এতিয়া যোৱা অ' বাপু এইখন লচোন কি এইখন লচোন পুৱা গধূলা পঢ়া কৰবা মনটো ভাল লাগিব কি কিতাপ এইখন বাপু কোনৰ হাত নেকি নি আনছো হে গীতা বয়স হলি একলা গীতা পঢ়িবা লাগে মাথাটো ঠাণ্ডা হৈ আহোঁ মনডালৰ লক্ষণটো ভাল নহয় সি ঘৰ নাপান্ধে তই হেড ছাৰৰ লক্ষণটো কি ভাল পালি একে দেখোন এই তোহাৰ হৈছে কিয়ে তই কমতে এখন গাঁও আহিলো আমি সিখন গাঁৱত যিখোবা কাম আছিল চব এৰি থৈ আহিছো যা সিখন গাঁৱত যা আৰু তাতে কাম কৰিনি চব মাখা বস্তু বাহিনী লৈ আহিছো ইতা আৰু যাম না তুহু মোৰ পৰা বিচৰিছা কিয়ে একো বিচৰা নাই আপুনি মণ্ডলৰ কামটো ঠিক কৰি দিয়ক বচ আৰু হেডমাষ্টৰক কৈ ভাড়া ৰুম এটা দি দি অঁ কোক যায় এমএলএ তাকে যাওঁ সহি লাগিব
সুনিতা ক তুমি কি চিন্তা করে থাকা কচ্ছা কি ভাবি থাক এনাই হা এনাই বই থাকলে মনত কবার কিবা গিলা ভাবাই থাকে না কি ভাবি আছ কচুন এনাই হা বৌ অকল আগবান নহ কথা তুমি তার মানে মোক কবা খোঁজা নাই নহয় হা বৌ মই তোমাক কি বুলি কওঁ কচুন যি ভাবি আছ তাকে নককে ও নামান আগতে দাদা আতে ও দালি তেলে নিমারা শুনি মাইদিয়াৰক গেলি গোটেই মস্ত মনত পৰছিল আগদমাক মাইদিয়াৰ কথা ভাবলো ও দালি তেলে নিমারা ভাল হলি মাইদিয়াৰ ভক্ত গোটেই আগ্ৰী ধৰে হেংকে তুমিও কি বেনা ভাবছ জীৱনটো গোটেই বৰবাদ হৈ গেল বৌ দাদা মৰাৰ দুখতে বিয়াৰ কথা নাভাবিলো কেৰপাদৰ লগতো এনাই বদনামী হলো এতিয়া বিয়াৰ কথা ভাবিলেও মিলিয়ে নাহা হৈছি হেগলা বেছিকৈ ভাবি কি লাভ হ'ব আ সুনিতা ৰবা ঠিক মনত পৰছি এটা কথা শুনি আছো আ হেডছাৰে বোলে অ মই গোটেই কথাটো শুনি তালু যি বেকামাৰ খাইছো য আকৌ তালু যি বেকামাৰ খাব নালাগে তিৰি মৰি যোৱা আৰু গুচি যোৱা সমান তেখেতে আৰু বিয়া কৰিব পাৰেতো আৰু আকৌ ডাঙৰ কথা নহয় না তা কাম কৰো হা বৌ কি হা মোক আখুদমান সেন্দুল লাগে তেখেতকো এটা সংগী লাগে না পিতিক কথা পাতিব পঠিয়াই দিওঁ মণ্ডল খুৰাৰ পাতলা মাথা পাতলা চিন্তা হেডছাৰে মণ্ডল খুৰাৰ কথা মানবা নৰো বুলি কবা নৰে আগতে মাত বোল নাছিলে কিবা মাজতে লাগি মাতা মাতি নাই ইটা আৰু লগৰ আগৰ বন্ধু মানৱ ইমান ফাটা ফাটি হৈছিল বেলেগ কথা ইটা ভাল হৈছে ভাল কথা এ মণ্ডল খুৰাৰ পাতলা মাথাটো দি দিয়া বুদ্ধি গেলা হেডছাৰে মানবা নালগে হয়না তাকেতোৱে হাফিজ কাকা আৰু হেডছাৰৰ বিৰুদ্ধে আয়োগে একেলগে সৰব হব হ আজি হেডমাষ্টৰক এটা বস্তু দিছো ৰ মাষ্টৰৰ আৰু মাথাটো গধিৰে হয় নেকি কি দিলা গধি ৰকে গীতা এখন দিছোৱে ইটা আৰু সেইখন পঢ়ি হেডছাৰৰ মাথা গধিৰে হ'ব সিদিনা গুৱাহাটীত যাওঁতে ৰীতা পেহী আৰু মই যি জ্বালা পালতো পালোৱে অ ঘূৰি আহোঁতে আৰু জ্বালা পাইছো অ জয়া কোন চোৱা না তুমি অ অ শুনি আছো ৰব আহোঁতে আৰু কি জ্বালা পালা আহোঁতে গাড়ীত আটা চিটোত ৰীতা আৰু পেহী বহিলা আৰু আটা চিটোত মই বহিলো অকলাই আকলাই বই বেপালিতো কথাই নাছিল ও মোৰ কাষত এটা আধা মৰা আন বুঢ়া বৈছিল বাপ্পা ঐ বুঢ়া তোৰ কি ঘুমটিয়া ও ঘুমটিতে মোৰ কান্ধত মুৰাটো ফেলে দে অ মই গম পালো দক এনা আন মানুহক পিনেদি হানি দিব লাগে কি পিনেদি হানে হা আমি কলেজত পঢ়াওঁতে এনে আন ঘুমটি ধৰা মানুহ পিনেদি হানি দিওঁ ইয়ে ইয়ে কি নিৰ্দয় মানুহ আতো নাই ও পিনেদি হানি দিলো আকৌ নকৈ লাজতে আকৌ নকৈ পিনৰ বিন্দাত ঘুমটিটো ভাঙি যায় ও বাইরের দেখি চাই চাই আরামত হাই থাকে সুনিতা বে কোক গেছি এ বৌ হাজুর বেলা আনে বাতত দেখির ফুরবা গেছিল হ্যাঁ ও বৌ কি এ কি এ সুনিতা বাই মুখখান কিবা আন্ধার মুন্ডার কর দিলা রকম তো এটা কথা কোসুন তই মোর পিছে পিছে এখতাইকে একেলগে দাউট দিয়া তুমি কি আগে আগে আহ সেই ধরি মই পাশে পাশে আহো ওরে হাহিটু মোর কারণে এলার্জি হয়ে গেছি মুখ গোটা দেখবাই নরা হয়েছি কি বা করলু মই কালিতে আহিলাম মতন গমে নাপাও আমার উমলকো যোৱা নাই কে জানে এনে দরকারত আপনার পিছত পড়ে থাকা বলে ভাবছি না কিন্তু নাই ভাবা তেনে কি কেউ ভাবিম ইটা মই আর আগত জয়া হয়ে থাকা নাই তই মোক কামর নেছুন আজি মোর নেক্সট কামত তই যোগালি কি কহে ভাই তই মোক এদিনৰ কাম দিছাচোন তোক মই পাৰ্মানেণ্ট যোগালি বনাই ল'ম তই এই খেতাবা মিস্ত্ৰী যোগালি বল বল কি কৰিছে চুপ চাপৰে বহি থাক বিচনাত উঠিল মই যি কৈছো তাকে কৰি যা কি কৈছেনো আপুনি এই পূৰ্ব এইটো আসন বুলি কয় আসন কৰিলে দেহা আৰু মন ঠিকে থাকিব হয় নেকি
আসন কৰিলে মই বাৰু স্লিম হ'ব পাৰিমনে, মানে ক্ষীণাব পাৰিমনে? পাৰিবি তো, ভালকৈ আসন কৰিলে এসপ্তাহতে প্ৰমাণ পাবি। ক্ষীণাই যাম? আৰামত ক্ষীণাবি। ইয়ে ৰাম, তেনেহ'লে এইটো বস্তু আপুনি কিয় কৰিছে? কিয় কিয় মানে কিবা কাৰণত আপুনি যদি ঘিনাই যায়, মোৰ দেখোন ভাবিয়েই ভয় লাগিছে, মলয়া বতাহতে বাগৰি পৰিব দেখোন। এই অসভ্য কৰিবা, মোক সমনীয়া পাইছ নে? এই কিবা খং উঠিব, টেপেচকে বহাই দিম একেবাৰে। ধেমালিয়ে কৈছো, কৰক কৰক আসন কৰক। নকৰো। অহ, ওৱাই মোৰ এষাৰ কথাতে আসন বন্ধ কৰি দিলে নে? কিয় বাদ দিম, মনে মনে কৰিম, লুকুৱাই কৰিম, পাৰে পাৰে কৰিম। আসনৰ দৰে ভাল বস্তু এটা তোৰ দৰে বান্দৰ এটাৰ কাৰণে মই এই দিম বুলি ভাবিছ নেকি? এই নালাগে নালাগে, লাগি থাক, মানে কি পিতা পিছে এই আসনৰ দৰে ভাল বস্তুটো শিকিলে কেতিয়া? আজি শিকিছো, মণ্ডলৰ ঘৰত মণ্ডলে শিকাইছে। এই আসনৰ ফল তই এমাহতে পাবি। জয়া দেখোন, কোনি বুলি ভাবিছিল? তুমি বুলিয়েই ভাবিছিলোঁ, মানে হঠাৎ দেখিলোঁ যে। কেতিয়া আহিলা? কালিয়ে আহিছোঁ। মইচোন গমেই পোৱা নাই। গম দেওঁ নাই বৰ বেছিকে। আচৰিত কথা, যোৱাকালিতে আহিলা, মইচোন গমেই নাপাওঁ, আমাৰ ৰুমলৈকো যোৱা নাই। কিয় যামে এনে অদৰকাৰত? আপোনাৰ পিছত পৰি থকা বুলি ভাবিছি নাকি? নাই ভাবা, তেনেকে কিয় ভাবিম? ইতা মই আৰু আগত জয়া হৈ থকা নাই, বহুত বেলেগ হৈছোঁ, দিন যায় মানে বেলেগ বেলেগ দেখা পাব। ভাল ভাল, মানুহক চেঞ্জ এটা লাগে। ও কওক যাহে, শুনকচোন শুনক। কোৱা খুৰা, কি বানে ফেলছিয়ে আপুনি? কি কলা? খুৰাই কি আসন কৰি আছে এই বয়সত বডি বনাব? হাতটা কিয় কৰিছাহে? স্বাস্থ্যৰ প্ৰতি সতৰ্ক হোৱা উচিত, আৰু স্বাস্থ্যৰ প্ৰতি সতৰ্ক হোৱা মানে জীৱনৰ প্ৰতি সতৰ্ক হোৱা। বেছি কথা নকৈ জীৱনৰ প্ৰতি সতৰ্ক হোৱাৰ কথা যে কৈ আছে, আপুনি কিমান সতৰ্ক হয়? মই জীৱনৰ প্ৰতি সতৰ্ক, বহুদিন বাচি থাকিব খোজে। বহুদিন কি আৰু, অকালতে কিবা এটা নহ'লে হ'ল। মোৰতো ইতাই কিবা এটা হৈ গ'লেও মোৰ আকৌ আপত্তি নাই, বেছিদিন বাচি থাকিনো কি কৰিম? এইটো তোমাৰ পাৰ্চনেল কথা। ঘন নাই, সংসাৰ নাই, মদ ভাং খাই এনজয় কৰিব নাজানে, বেছিদিন বাচি থাকি কি কৰিব আপুনি? চাওঁ গুচক। ঐ কি কৰিছ? হৰেণ দাদীক ৰখি আছো বা, এনেই গোটেই সময়ত মূল্য নহয় মানুহ। পুৱাই এটা কাম লৈছোঁ, সৰু কাম, 500 টকাত বন্দবস্ত। এতিয়া ৰ'দটো ভালকৈ নুঠাতে কামটো কৰিবা বুলি ভাল আছিল, নাহে নেকি? আহিব, কাবাৰ তাতে বহি লেকচাৰ মাৰি আছে, ঘৰৰ পৰাই বোলে পুৱাই ওলাইছি, ময়ো ধৰি বহুত কৈছোঁ ৰ। এটা কাম কৰোঁ দে, কিয়ে ঘৰতকৈ অহাৰ পিছতো যদি অহা নাই, অহাৰ আশা নাই, দুয়োটাই চেটে কৰি আহিব কামটো। হেই, বেয়া কথা হ'ব, আই তাক নকলি বেলেগ কথা আছিল, কথাটো কৈ থোৱা আছে না। ক'তা নাহিলেই দেখোন, ৰ'দালো খাও খাওঁ মুৰি ধৰি আহিছে, পূজা বুলি এটকা এটা নাই জেলেপি এখন খাবলৈ। ব'ল না দুইটাই চেটেপ কৰি থৈ আহোঁ। হেই, লগৰ মানুহ কিনকে লেং মাৰিব নাপে? কি কথা কওঁ, মই কাইটাকেৰি নাযাম নেকি? তই মোক কামত নেচোন আজি, মোৰ নেক্সট কামত তই যোগালি। কি কৰে ভাই? অঁ, তই মোক এদিনৰ কাম দিছাচোন, তোক মই পাৰ্মানেণ্ট যোগালি বনাই ল'ম, তই এই খেতাবা মিস্ত্ৰী যোগালি। ব'ল ব'ল, ৰ যাম ৰ যাম ৰ, আৰু 5 মিনিটমান ৰখো, ৰখি ফেলে যাই আছোঁ। এ তই ভাবি থাক, মই আহিছোঁ, আহি থাক, যাচোন যা। বৰ সমস্যাত পৰিছো ভাই। কি সমস্যা? অপু আৰু মই কাম এটা ঠিক কৰিছিলো, এতিয়া এই অশ্বিনী দাদাই লগ পাই তেওঁৰ এটা কাম কৰিব দিলাম, এতিয়া দুয়োটাই সহজ আৰু ভাল কাম, ৰেটো ভাল, এতিয়া কোনটো কৰোঁ কোনটো নকৰো ভাবিব নাই। আই এটা কাম আমাকো নেদাকে ভাই, পূজা বুলি ছোৱালীক বেলুন এটা দিব পইচা নাই, যা তা হৈছে আই। হেই, এতিয়া নহৰ কাম বিলাবা নৰাক, আকৌ এটা উপু দেখছি এটা মই দেখছো, আগা পিছাকে আমি দৈ মাত দিব লাগিব। এটা কাম কৰো দে ভাই, খেতেবাৰ কথা বাদ দি, সি পূজা বুলি ঘৰক নাযৈ, মোৰ লগত মোৰ ঘৰকহে যাব, খবৰ দিবা নালগে, দৌ লগে ভাগে যায় কামটো কৰি আহোঁ। হেই, মই অপুকে গাদ্দাৰি কৰিম আই। হেই, অপু বিয়া নকৰা চলি আই, তোৰ মোৰ ঘৰ সংসাৰ আছে, দৌ এটা কাম পাইছো, লগে ভাগে কৰো জল। বেয়া কথা হ'ব আই ভাই।
এটা কথা চাও ভাই, মই এটা দীঘাল কাঠৰ কাম পাইছোঁ। আজি যদি তই মোক কামটোত নে, তেতিয়াহ'লে সেইটো কামত তোক মই যোগাৰি কৰি নিম। কিনো কয় ভাই, আছো না চকুক গেলিয়া, কিবা এটা কৰিমা জোল। বছৰ দিনত তোহাৰ থান এন্দুৰে যিমান খায় তাৰে দহ ভাগৰ আগভাগো নাখাওঁ মই। হ'ব দে, যাম দে আজি। মই কোক যোৱা যোৱা, আজি ঘৰত যাম মই। পূজা চাই যাম বুলি কৈছিলে দেখোন, আজি যাবা নৰ তুমি? মাই ঘৰত নাই, ও মাই দি আৰু পূজা তাই ভানৰে, আমি তিনিও এইবাৰ ডগ্ৰী পূজা চাম দিয়া লগ লাগি। হ'ব দে, অ পিছত পাতিম দে, মই ভোলা দাদা হাতত তাত আইছো। অ দে, মই ইয়াতে পূজা চাম, তই আজি ঘৰক যাবি। ইয়ে ইয়ে, মই কটলাগুচিতে পূজা চাম বুলি মাইৰ আগত কৈ আহিছো আচুনিতা ভাই। ইয়াতে এনাই বেকাত থাকিবা নাংগে, দুখীয়া মানুহৰ ঘৰ বুলি নাজানা নেকি? তুমি নাহিলে মই নাহোতো। তুমি আহি কিমান বাজাৰ সামৰ কৰ, চাউলে পাতিয়ে আঞ্জা পাচলিয়ে কত কি যি আন তুমি। সেই দৰিটো তোক যাবা কৈছো, তোক পুহি থাকিবাক গেলি মোৰ আকৌ গৰজ পৰা নাই। কি কথা কলা এই আখৰা সুনিতা ভাই? সঁচা কথা কলো, তোনাৰ খেতিত ধান, এই খেতি আঞ্জা পাচলি, পুখুৰীত মাছ, খাওঁতা হলি নাই। যিমানে ধনী হৈ যায় আছ, মন গেলা সিমানে সৰু হৈ যায় আছে হয়না? ফালতু কথা নকপিয়ে জয়া, ফালতু কথা কহ এতিয়া। বছৰ দিনত তোহাৰ ধান এন্দুৰে যিমান খায় তাৰে দহ ভাগৰ আগভাগো নাখাওঁ মই। হ'ব দে, যাম দে আজি। মই কোক যোৱা জয়া, আজি ঘৰত যাম মই। পূজা চাই যাম বুলি কৈছিলে দেখোন, আজি যাবা নৰ তুমি? মাই ঘৰত নাই, ও মাই দি আৰু পূজা তাই ভানৰে, আমি তিনিও এইবাৰ ডগ্ৰী পূজা চাম দিয়া লগ লাগি। যাবা খুজিছিলোঁ মই, আপুনি ইমান জোৰ কৰিলাক যিহেতু থাকিম দিয়ক। নিলজ্জ হলি আৰু কি আছে? হাও কি হ'ল আৰু দূৰে। অ জয়া, অ সুনিতা, তই মিছাই কৈছ নেকি? মই আকৌ কিয় মিছা ক'ম, মিছা ক'লে আলাকে ক'ব। কি কৈছে সি? বৰলাক নাপায়, অনামিকা হেনো গুলি খোৱা বাঘিনীৰ দৰে হৈ আছে, আলেকক ইয়ালৈ আহিবলৈ লগ ধৰি আছে। আলেকক লগ ধৰিছে? অঁ, আলেক নাহো বুলি কোৱাক, তাই নিজে আহিম বুলি কৈছে। কৈছে হেনো পিয়াৰটো সোণাহিঠা। সেইষাৰ কি বাক্য আকৌ? এই কাজলৰ চিনেমা এখন আছিল, পিয়াৰটো সোণাহিঠা, কাজলে প্ৰেমিকক বিচাৰি বিদেশৰ পৰা আহি ওলাইছে সি। আমাৰ মাকনে উজনিৰ পৰা নামনি আহিব নোৱাৰিম নে বুলি চেলেঞ্জ কৰিছে হেনো। হে হৰি, কেইদিন পৰিলৈ? ঐ ফোনটো লগাচোন, বাবাক খবৰটো দিওঁ। প্ৰথম খবৰ বৰলাকে দিছে আলাকে, বৰলাহে মোক কৈছে আৰু কৈছে যেনেকৈ পাৰ চম্ভালিবি। চে এতিয়া মই কি কৰোঁ সেইটোহে ভাবি পোৱা নাই। যাতা কথা নকপিয়ে, তই একদিনৰ কাৰণে অপুক যোগাৰি কৰি নিবা খোজা? কিয়, তই দেখোন হৰেণক যোগালি নিয়াৰ কথা কৈছ, তয়ো পাৰ ময়ো পাৰোঁ। লগে তই অপুক যোগাৰি কৰি লগে, মই হৰেণক যোগাৰি কৰি ল'ম। আজিৰ পৰাই জিন্দেগীত পাকাৰ কামেল, যি কৰিম কাঠৰ কাম কৰিম। লঘোনে মৰিবি, মানুহে আজিকালি কাঠৰ কাম নকৰে, ঘৰত দুহাৰ ফ্ৰেম লগাই প্লাষ্টিকৰ দৰ্জা লগোৱা হ'ল। সদায় কৰিম, ভাল কাম কৰিলে কামৰ আকাল নাই, তোৰ দৰে খেচা কাম নকৰোঁ। এ যায়ে বেছি লেকচাৰ নামাৰিবি, কাঠৰ জোখমাখেই নাজানো দেখোন, তোৰ ফিনিচিং জনা আছে। তোৰ কাম আমাৰ গাঁৱৰ শিৱেন ককাইদেউ ঘৈণীয়েক কঁকালত খালমনে উঠাৰ নিচিনা কাম। যিয়ে কাম চিধা পেলাই ধেনু ভাজ লগৈ ডাঙৰ মিস্ত্ৰী আৰ ছোৱালী দেখিলে পছন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই, বৰলা
Borola Kai, co-powered by Anmol Dreamlight. Taste it na bhai, koi ruk na bhai. Hohojuk korile, Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machar nahi bachega. Khate hi, gone bauli. Pujar khaze khazi uthak mon khokalure. Proti uthabote, big bazaar. Aru, junior holly. আপোনালোকৰ আশীৰ্বাদ হিৰত লৈ ৰং চেনেলে অতিক্ৰম কৰিলে গৌৰৱোজ্জ্বল আঠুটা বৰ্ষ গীত নৃত্য আৰু অভিনয়েৰে বৰ্ষপূৰ্তিৰ এক বৰ্ণাঢ্য অনুষ্ঠান উপভোগ কৰক ১ অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰঙৰ।